নমস্কার বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ পুনৰ মোৰ চেনেলটোলৈ। আজি মই আপোনালোকক অইল ইণ্ডিয়া লিমিটেডৰ এটা নতুন ভেকেঞ্চি ওলাই আছে যিটো ৱৰ্ক ইন ইণ্টাৰভিউ হয়। তো ইয়াৰ বাবে কোন ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে, কোন ধৰণৰ ৰিটাৰ্ণ এক্সাম দিব নালাগে, তো আপোনালোকক মই সম্পূৰ্ণ তথ্য আজি জনাবলৈ আহিছোঁ। তো ভিডিঅ'টো শেষলৈকে চাই থাকক। তাৰ আগতে আপোনালোকক মই এটা ভাল নিউজ বা ইম্পৰ্টেণ্ট নিউজ মোৰ ফালৰ পৰা দিবলৈ আহিছোঁ। নিউজ বুলি নহয় মানে আপোনালোকক এটা মই এডভাৰ্টাইজ দেখাইছোঁ যিটো মানে মই পাব্লিছ কৰিছোঁ। অনলাইন ষ্ট'ৰ এখন খুলিছোঁ মই। তো আপোনালোকে যদি কিবা অনলাইন কৰিব বিচাৰে, ইনকম চাৰ্টিফিকেটেই হওক, NCL হওক, কেৱল ডিব্ৰুগড় আৰু তিনিচুকীয়া ডিষ্ট্ৰিকৰ কাৰণে বৰ্তমান এভেইলেবল। তো মই অনলাইন চাৰ্ভিচ এভেইলেবল কৰিছোঁ। আপোনালোকে মোক অনলাইন ডকুমেণ্টছ পঠাব লাগে আৰু মই অনলাইনতে এপ্লাই কৰি দিম। পে'মেণ্ট মোডো অনলাইনে হয়, সকলো অনলাইন ৰাখিছোঁ। বৰ্তমান মই এখন অনলাইন ষ্ট'ৰ অ'পেন কৰিছোঁ। তো আপোনালোকে কৰিব পাৰে যিকোনো ধৰণৰ অনলাইন এপ্লাই, ইনকম চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট, ছিনিয়ৰ চিটিজেনশ্বিপ চাৰ্টিফিকেট বা NCL। আপোনালোকৰ NCL বনাবলৈ এতিয়া বহুতো প্ৰয়োজনীয় বা PRC, যিকোনো ধৰণৰ ডকুমেণ্টছ আৰু লগতে ই শ্ৰম কাৰ্ড আৰু ড্ৰাইভিং লাইচেঞ্চ, সকলোবোৰ মই অনলাইন আপোনালোকৰ বৰ্তমান উপলব্ধ কৰিছোঁ। যদি কোনোবাই কৰিব বিচাৰে কৰিব পাৰে। মোৰ এডভাৰ্টাইজটো মই দেখাই দিছোঁ এবাৰ। তো এয়া চাওক মোৰ এডভাৰ্টাইজমেণ্টখন, নিকি অনলাইন চাৰ্ভিচ। তো মই এইখিনি খুলিছোঁ সকলো ধৰণৰ অনলাইন এপ্লাইৰ কাৰণে সুবিধা। তো মই তলত ফোন নাম্বাৰো দিছোঁ, আপোনালোকে মোক হোৱাটছএপত মেছেজ কৰিব পাৰে। হোৱাটছএপ নাম্বাৰটো ডেছক্ৰিপশ্যনতে আছে। তো আপোনালোকৰ নটিছখন শ্বেয়াৰো কৰিব পাৰে যদি আপোনালোকে বিচাৰে এখন। তো মই আপোনালোকক, আপোনালোকে মোক বিচাৰিব, হোৱাটছএপত মই আপোনালোকক দি দিম, আপোনালোকে এখন শ্বেয়াৰো কৰি দিব পাৰে। তো সকলোৰে সুবিধাৰ্থে কাৰণে মই উলিয়াইছোঁ, কেৱল ডিব্ৰুগড় আৰু তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ কাৰণে। তো এই চাৰ্টিফিকেটবোৰ আৰু অনলাইন এপ্লাই সকলোৰে কাৰণে, আৰু ইশ্ৰম কাৰ্ড যিখন এতিয়া বহুত প্ৰয়োজনীয় হৈ আছে, সেই ইশ্ৰম কাৰ্ডখনো মই বৰ্তমান উলিয়াইছোঁ, আৰু লগতে ড্ৰাইভিং লাইচেঞ্চৰ কাৰণেও এপ্লাই কৰিম। তো সেইখিনিয়ে। তো এইটো এডভাৰ্টাইজ চাব পাৰে, ই শ্ৰম কাৰ্ডৰ অসমবাসীৰ বাবে ভাল, অসমবাসীৰ বাবে ভাল খবৰ, ই শ্ৰম কাৰ্ড এপ্লাই কৰক। কৃষক, কাঠমিস্ত্ৰী, মাছমৰীয়া, ৰিক্সা চালক, অটো ড্ৰাইভাৰ, দোকানী, ঘৰুৱা শ্ৰমিক সকলোৱে বনাব পাৰিব, 2,00,000 টকা পৰ্যন্ত লাভ কৰিব পাৰিব। তো যিসকলে বনাব বিচাৰে মোক আপোনালোকে হোৱাটছএপত মেছেজ কৰিব পাৰে বা কমেণ্ট বক্সতো জনাব পাৰে। হোৱাটছএপত মেছেজ কৰিলে বেছি ভাল, মই আপোনালোকৰ কাৰণে সুবিধাৰ্থে অনলাইন চাৰ্ভিচ লৈ আহিছোঁ। তো আপোনালোকে যিসকলে কৰিব বিচাৰে সকলো ধৰণৰ ডকুমেণ্টছৰ কাৰণে মোৰ ওচৰত আপোনালোকে মেছেজ কৰিব পাৰে, মই এপ্লাই কৰি দিম। তো এতিয়া মই আপোনালোকক আজি যিটো জব আপডেট অইল ইণ্ডিয়া লিমিটেডৰ ফালৰ পৰা ওলাইছে সেইটো দিবলৈ আহিছোঁ। তো এইটো চাওক, অইল ইন 15টা ইনষ্ট্ৰুমেণ্টেশ্যন চুপাৰভাইজাৰ আৰু ইনষ্ট্ৰুমেণ্টেশ্যন টেকনিচিয়ানৰ ভেকেঞ্চি ওলাইছে। ৱৰ্ক ইন ইণ্টাৰভিউ ডেট 11 আৰু 12 তাৰিখে আছে আপোনালোকৰ, অৰ্থাৎ কালি আৰু পৰহি আছে। তো ইয়াৰ বাবে আপোনালোকৰ ইনষ্ট্ৰুমেণ্টেশ্যন চুপাৰভাইজাৰৰ বাবে 5টা পদ আছে। তো ইয়াৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে 10 পাছ হ'ব লাগে, লগতে আপোনালোকৰ 3 বছৰ ইনষ্ট্ৰুমেণ্টেশ্যনৰ ডিপ্ল'মা থাকিব লাগিব ৰেকগনাইজ ইনষ্টিটিউশ্যনৰ পৰা। তাৰপাছত আপোনালোকৰ 2 বছৰৰ পষ্ট কোৱালিফিকেশ্যন থাকিব লাগিব, অৰ্থাৎ আপোনালোকৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। তো ইয়াৰ বাবে এজ লিমিট 18ৰ পৰা 35 বছৰ, আৰু বাকী ST SC আৰু OBC NCLৰ বাবে ৰিজাৰ্ভেশ্যন আছে। তো NCL আজিকালি সকলোতে দৰকাৰ হয় জানে আপোনালোকে, যদি উলিয়াব বিচাৰে তেতিয়াহ'লে মোক আপোনালোকে মেছেজ কৰিব পাৰে, মই আপোনালোকক সহায় কৰিব পাৰোঁ ওলোৱাৰ ক্ষেত্ৰত। তো ইয়াৰ বাবে আপোনালোকৰ এইটো এটা ফিক্স জব নহয়, আপোনালোকৰ কণ্ট্ৰেক্ট হয় এটা। তাৰপাছত আপোনালোকৰ ইনষ্ট্ৰুমেণ্টেশ্যন টেকনিচিয়ানৰ বাবে 10টা পোষ্ট আছে, ইয়াৰ বাবে আপোনালোকৰ 10 পাছ হ'ব লাগিব, লগতে আপোনালোকৰ ট্ৰেড চাৰ্টিফিকেট লাগিব ইনষ্ট্ৰুমেণ্টেশ্যন মেকানিকত। তো ইয়াৰ বাবে আপোনালোকৰ 2 বছৰৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব কোৱা হৈছে, লগতে আপোনালোকৰ চাওক 16,640 দিয়া হ'ব। তো আপোনালোকৰ আসামৰ কেণ্ডিডেট হ'ব লাগিব, দিয়া আছে আসাম আৰু অৰুণাচল প্ৰদেশৰ কেৱল হ'ব লাগিব ডমিচিল। তো ইয়াৰ বাবে আপোনালোকৰ ৱৰ্ক ইন ইণ্টাৰভিউ হ'ব কোৱা হৈছিলে, ইয়াৰ বাবে আপোনালোকৰ এখন পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব, কালাৰ ফটোগ্ৰাফ লাগিব, লগতে আপোনালোকৰ ছেফ এড্ৰেষ্টেড ডকুমেণ্টছ লাগিব, আপোনালোকৰ আইডেণ্টি প্ৰুফ লাগিব আৰু এড্ৰেছ প্ৰুফ এটা, লগতে এডমিট কাৰ্ড, মাৰ্কশ্বীট আৰু পাছ চাৰ্টিফিকেট 10ৰ। তো সেইখিনি আপোনালোকৰ আপোনালোকৰ NCL লাগিব। তো ST SC আপোনালোকৰ ST ST আৰু OBC আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট নিব, সেইটো কথা লিখিছে। তো আপোনালোকে যিখিনি প্ৰয়োজনীয় ডকুমেণ্টছ গোটেইখিনি লৈ যাব পাৰে, লগতে আপোনালোকে যদি ক'ৰবাত কাম কৰি আছে তেতিয়াহ'লে ন অবজেকশ্যন চাৰ্টিফিকেট এখন লাগিব। তো ইয়াৰ বাবে ৱৰ্ক ইন ইণ্টাৰভিউ চিডিল ইনষ্ট্ৰুমেণ্টেশ্যন চুপাৰভাইজাৰৰ বাবে 11 নৱেম্বৰত আছে, 7টাৰ পৰা 11টাৰ ভিতৰত, এমপ্লয়মেণ্ট ৱেলফেয়াৰ অফিচ, নেহেৰু মৈদামত, অইল ইণ্ডিয়া লিমিটেড, দুলিয়াজান। আৰু আপোনালোকৰ 12 তাৰিখে আছে ইনষ্ট্ৰুমেণ্টেশ্যন টেকনিচিয়ানৰ, 7টাৰ পৰা 11টা বজাত
তো ইয়ার বাবে আপনার হেটুয়ে হব এমপ্লয়মেন্ট ওয়েলফেয়ার অফিস নেহেরু মৈদাম অয়েল ইন্ডিয়া লিমিটেড দুলিয়াজান। তো আপনাদের যদি এই ডেট কেটা আর ভালদরে এড্রেস তো বিচারে তো আপনাদের মোক হোয়াটসঅ্যাপত মেসেজ করব, মই আপনাদের এই পেজটো দি দিম। আর যদি আপনাদের কিনা ডকুমেন্টস ক্ষেত্রে এপ্লাই করবল লাগে তেতিয়াহলে আপনাদের মোক মেসেজ করব পারে। সকল ধরনের ডকুমেন্টস এপ্লাই করা হয় মোর ওসর, আপনাদের ই শ্রম কার্ডের পর আদি করে ড্রাইভিং লাইসেন্সের পর আদি করে আপনাদের সকল ধরনের ডকুমেন্টস যুব আজিকালি লাগে, ইনকাম সার্টিফিকেট, এনসিএল, তো সকল ধরনের ডকুমেন্টস মই এপ্লাই করো। তো আপনাদের মোক যদি বিচার তাহলে মেসেজ করব পারে। ধন্যবাদ। যদি ভিডিওটি চাই ভাল পেলে তাহলে লাইক করে দিব, আর যদি মোট চ্যানেলটি নতুনকে আছে তাহলে সাবস্ক্রাইব করবলে নাপাহরিব।